So আমি ইলেক্ট্ৰষ্টেটিকৰ লেকচাৰ নম্বৰ 2 হয় আজি। চ' লেকচাৰ নম্বৰ 2ত আমি আজি ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চৰ বিষয়ে কথা পাতিম আৰু আমি ইয়াৰ লগত ৰিলেটেড কিছুমান প্ৰব্লেমো ডিছকাছ কৰিম, কলমছ ল, ইন ভেক্টৰ ফৰ্ম, অ'কে। চ' আমাৰ এইবিলাক টপিক থাকিব আজি। তো ফাৰ্ষ্ট আজি আমাৰ টপিকটো ষ্টাৰ্ট কৰিছোঁ, সেইটো হৈছে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ। ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ। চ' ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ মানে চাৰ্জবিলাকৰ মাজৰ ফ'ৰ্চ, যেতিয়া চাৰ্জবিলাক কিহত থাকিব, এট ৰেষ্ট থাকিব। চ' ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ। ছাপ'জ আমি এতিয়া ইলেক্ট্ৰিক ফ'ৰ্চটো বুজাৰ আগত আমি এটা ল আছে, সেই লটো বুজিব লাগিব। সেই লটোত আমি ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ মানে কি হয় বুজিম। চ' লেটছ চে মোৰ এটা চাৰ্জ আছে ইয়াতে, দিছ ইজ লেটছ চে Q1 চাৰ্জ আছে, আৰু Q1 চাৰ্জৰ পৰা অলপ দূৰত এটা ডিষ্টেঞ্চ মই ধৰি লৈছোঁ R, মোৰ আন এটা চাৰ্জ আছে Q2। চ' ইয়াতে তোমালোকে দেখিছা মই এটা পইণ্টে কনচিডাৰ কৰিছোঁ চাৰ্জক। চ' এটা কথা মনত ৰাখিব লাগিব আমি ইয়াত, যে আমি যেতিয়া ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ আমি চাৰ্জৰ কথা পাতিম, সেই চাৰ্জবিলাকক আমি পইণ্ট চাৰ্জ হিচাপে ল'ম, আমি পইণ্ট চাৰ্জ হিচাপে কনচিডাৰ কৰিম। চ' হোৱাট ডু মিন বাই পইণ্ট চাৰ্জ? চ' পইণ্ট চাৰ্জটো কি হয়? চ' পইণ্ট চাৰ্জ মানে হৈছে যে চাৰ্জটো যদি এটা পইণ্টতেই গোটেই কনচেনট্ৰেট হৈ থাকে, মানে ইয়াৰ যোনটো চাইজটো ইমানেই সৰু যে ইয়াৰ গোটেই যোনটো চাৰ্জ আছে এটা পইণ্টত যদি কনচেনট্ৰেট হৈ থাকে, ইয়াৰ কোনো ৰেডিয়াছ নাথাকিব, ইয়াৰ চাইজটো এপ্ৰক্সিমেটলি ভেৰি স্মল হ'ব। চ' ইলেক্ট্ৰনৰ কথা পাতি আছোঁ, চ' ইলেক্ট্ৰন এটা বহুতেই সৰু পাৰ্টিকেল হয়। ত' ইয়াক আমি ইমাজিন কৰিব পাৰোঁ এই যোনটো ইলেক্ট্ৰনৰ চাৰ্জ আছে এটা পইণ্টত কনচেনট্ৰেট হৈ আছে। চ' আমি সেই পইণ্ট চাৰ্জৰ কনচেপ্টত আমি ইয়াতে লৈ পেলাই আমি ছল্ভ কৰিম বস্তুবিলাক। চ' ইয়াতে ছাপ'জ মোৰ চাৰ্জ আছে Q1, ইয়াতে চাৰ্জ আছে Q2, আৰু ডিষ্টেঞ্চ বিটুইন দেম ইজ ছাপ'জ R হয়। চ' কলমছ ল' আমাক কি কয়, যোনটো আমি পঢ়িম ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চৰ আণ্ডাৰত কলমছ ল'। চ' কলমছ ল' আমাক কয় যে ইহঁত দুটা পাৰ্টিকেল বা ইহঁত দুটা চাৰ্জৰ মাজত এটা ফ'ৰ্চ থাকিব, আমি জানো। ফ'ৰ্চ অফ এট্ৰেকশ্যন থাকিব পাৰে যদি দুটা আনলাইক হয়, বা ফ'ৰ্চ অফ ৰিপালশ্যন থাকিব পাৰে যদি দুটা কি হয়, লাইক চাৰ্জেছ হয়। চ' এইটো ডিপেণ্ড নকৰে, আল্টিমেটলি কথাটো হ'ল যে এটা ফ'ৰ্চ সিহঁতৰ মাজত থাকিব, ৰিপালশ্যন বা এট্ৰেকশ্যন। সেই ফ'ৰ্চটো কিমান হ'ব, সেই ফ'ৰ্চটো কিমান হ'ব আমাক কোনে ক'ব, এই কলম লৈ আমাক ক'ব। চ' কলম লৈ আমাক কি কৈছে যে ইহঁত দুটা চাৰ্জৰ মাজত যোনটো ফ'ৰ্চ থাকিব F বুলি লিখিছোঁ তাক, সেইটো হ'ব ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু দ্য প্ৰডাক্ট অফ দ্য টু চাৰ্জেছ। মানে Q1 আৰু Q2 যোনটো প্ৰডাক্ট কৰিম আমি, সেই প্ৰডাক্টৰ লগত ডাইৰেক্টলি প্ৰপ'ৰ্চনেল হ'ব F2, এইটো কুৱেশ্যন 1। অলছ' যোনটো F আছে ডাইৰেক্টলি প্ৰপ'ৰ্চনেলটো হ'ব 1/R², ইকুৱেশ্যন 2। চ' F2 ডাইৰেক্টলি প্ৰপ'ৰ্চনেল হয় Q1 Q2, আৰু F2 প্ৰপ'ৰ্চনেল হয় কাৰ লগত, 1/R² লগত। বা আমি ক'ব পাৰোঁ F2 ইনভাৰ্চলি প্ৰপ'ৰ্চনেল হয় কাৰ লগত, R² লগত। চ' যদি মই ইকুৱেশ্যন 1 আৰু ইকুৱেশ্যন 2টো কম্বাইন কৰোঁ, চ' কি হ'ব, কম্বাইনিং ইকুৱেশ্যন 1 and 2 যদি মই কৰোঁ, ইকুৱেশ্যন 1 and 2 কি হ'ব, চ' আই কেন ৰাইট F ইজ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু Q1 Q2 ডিভাইডেড বাই R²। কাৰণ F2 ইয়াৰ লগতো প্ৰপ'ৰ্চনেল, F2 ইয়াৰ লগতো প্ৰপ'ৰ্চনেল। চ' আমি কম্বাইন কৰি পেলাই উই কেন ৰাইট দিছ। চ' প্ৰপ'ৰ্চনেলিটি কনষ্টেণ্ট আহি যাব যেতিয়া আমি প্ৰপ'ৰ্চনেলটো উঠাই দিম, সেইটো আমি জানো। চ' কি হ'ব, F উইল বি ইকুৱেল টু K Q1 Q2 বাই R²। চ' দিছ ইজ দ্য ফ'ৰ্চ অফ এট্ৰেকশ্যন অৰ ৰিপালশ্যন বা ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কাৰ মাজত, বিটুইন এনি টু পজিটিভ বা নিগেটিভ চাৰ্জেছ। চ' দুটা পইণ্ট চাৰ্জৰ মাজত কিমান ফ'ৰ্চ আহিব, যোনটো ফ'ৰ্চ থাকিব, ফ'ৰ্চ অফ এট্ৰেকশ্যন বা ৰিপালশ্যন, তাক আমি ক'ম ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ। আৰু সেই ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চটো কিমান হ'ব আমাক কোনে ক'ব, সেইটো কলমছ লয় ক'ব। চ' দিছ ইজ কলমছ ল'। এইবিলাক কি হয়, দিজ আৰ কলমছ ল'। চ' F ইকুৱেল টু K Q1 Q2 বাই R²। এইটো তোমালোকে মনত ৰাখিব লাগিব, আমাক যেতিয়া আমি প্ৰব্লেমবিলাক কৰিম তেতিয়া আমাক এইবিলাক দৰকাৰ হ'ব। চ' ইয়াতে যদি আমি K পালোঁ, K, এই Kটোক কোৱা হ'ব কি বুলি, প্ৰপ'ৰ্চনেলিটি কনষ্টেণ্ট। Kটো হ'ব প্ৰপ'ৰ্চনেলিটি কনষ্টেণ্ট। আৰু এই যোনটো K আছে, ইয়াৰ K নামটো হৈছে, ইয়াৰ যোনটো নাম আছে K নামটো হৈছে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কনষ্টেণ্ট। ইয়াক আমি ক'ম ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কনষ্টেণ্ট। আৰু এই K এটা নিৰ্দিষ্ট ভেলু আছে, Kৰ ভেলুটো হ'ব 1/4πε0 ইন SI। SI ইউনিটত Kৰ ভেলু কিমান হ'ব, 1/4πε0 হ'ব। আৰু ইয়াতে যোনটো তোমালোকে এপচাইলনত পাইছা, চ' এপচাইলনটো কি হ'ব, এপচাইলনটো আমি ইয়াৰ নাম হৈছে পাৰ্মিটিভিটি অফ ফ্ৰী স্পেচ। পাৰ্মিটিভিটি অফ ফ্ৰী স্পেচ। আৰু ইয়াৰো ভেলু এটা আছে, ইয়াৰ ভেলুটো আমি মনত ৰাখিব লাগিব এপচাইলন নটৰ। তাৰ ভেলুটো হৈছে 8.854 ইনটু 10⁻⁻12। আৰু ইয়াৰ ইউনিট থাকিব, চ' ইউনিটটো কিমান হ'ব, ইউনিটটো আমি ইয়াৰ পৰা ওলাই ল'ব পাৰিম। চ' ইউনিটটো কিমান হ'ব, ইউনিট উইল বি এপচাইলন নটৰ ইউনিট লাগে আমাক। চ' কিমান হ'ব, কলম স্কুৱেৰ, আই মিন টু চে কলম, চৰি, ইট উইল বি নিউটন মিটাৰ স্কুৱেৰ
per column square. So epsilon naughter value হৈছে এইটো 8.854 × 10⁻12 নিউটন মিটাৰ স্কয়াৰ per column square. So SI unit k value হৈছে 1/4 pi epsilon naught আৰু এই 1/4 pi epsilon naught টো যদি আমি সলভ কৰোঁ পাই ভ্যালু যদি আমি পুট কৰোঁ epsilon naughter ভ্যালু যদি আমি পুট কৰোঁ গোটেইখিনি যদি আমি সলভ কৰিলে আমি যোনটো k value পাম আলটিমেটলি this k value will be 9 × 10⁻9 পাম. So আমি k value কিমান পাম 9 × 10⁻9 কত পাম ইন ভ্যাকুয়াম ভ্যাকুয়াম মানে যদি আমি এই দুটা চাৰ্জ যদি আমি ভ্যাকুয়ামত থওঁ এই দুটা চাৰ্জৰ মাজত যদি একো নাথাকে অকল যদি ভ্যাকুয়াম থাকে বা এয়াৰ থাকে তেতিয়া যোনটো থাকিব k value so then k value will be 9 × 10⁻9 হ'ব. So আমি যদি গোটেইখিনি সাম আপ কৰি পেলাই আমাৰ যোনটো কলমছ ল হ'ব কলমছত আমাৰ কি পালো কলমছত আমি সাম আপ কৰি পেলাই আমি কলমছ কি পাম যে f is equal to 1/4 pi epsilon naught q1 q2 divided by r square. So this is the form the expression of electrostatic force দুটা চাৰ্জৰ মাজত separated by a distance r. কিমান r টো কি হয় separation between the two charges. কিন্তু এটো SI তে হয়. This is in SI. SI মানে কি ইয়াৰ যোনটো ভ্যালু থাকিব ইয়াৰ ভ্যালুটো কিমান পালো আমি ইয়াৰ ভ্যালুটো 9 × 10⁻9 পালো. ঠিক আছে. So this is electrostatic force but this is Coulomb's law. This is Coulomb's law in electrostatics. So যদি আমি এক্সপ্ৰেছনটো এবাৰ আমি চাওঁ ইয়াৰ এক্সপ্ৰেছনৰ আমাৰ ইমপ্লিকেশ্যন কিছুমান আছে. সো আমি ইয়াৰ পৰাই চাব পাৰোঁ যদি ডিষ্টেন্স বিটুইন দ্য টু চাৰ্জেছ যদি বাঢ়ি যায় যদি যেনিবা সাপোজ চাৰ্জটো এটা আছে q1 এটা আছে q2 আৰু ইহঁতৰ মাজত সেপাৰেশ্যন যেনিবা 2 সেন্টিমিটাৰ আছিল আৰু এটা যেনিবা মই কি কৰিলোঁ q1 আছে সেম q2 আছে সেম এবাৰ ডিষ্টেন্সটো মই 4 সেন্টিমিটাৰ কৰি দিলোঁ ইয়াতে যেনিবা ফোৰ্স f1 আছিলে ইয়াতে যেনিবা ফোৰ্স f2 আছিলে সাপোজ. সো আমি এইটো কথা ক'ব পাৰিম যে ক'ত ফোৰ্সটো বেছি হ'ব. সো আমি চালে হ'ল যেহেতু f2 কি হয় ডিষ্টেন্সৰ লগত ইনভাৰ্সলি প্ৰপৰ্শনাল হয় মানে কি r ৰ ভ্যালু যিমানেই ডাঙৰ হ'ব f ৰ ভ্যালুটো সিমানেই কি হ'ব সৰু হ'ব r ৰ ভ্যালুটো যিমানেই ডাঙৰ হ'ব f ৰ ভ্যালুটো সিমানেই কি হ'ব সৰু হ'ব. দ্যাট মিন্স ইয়াতে r ৰ ভ্যালু সৰু হয় সো ইয়াতে f1 টো ডাঙৰ হ'ব আৰু ইয়াতে r ৰ ভ্যালু ডাঙৰ দ্যাট মিন্স f1 টো কি হ'ব সৰু হ'ব. সো ইন দিস কেস f1 will be greater than f2. সো ইয়াৰ আমি কথাটো গম পালোঁ যে ডিষ্টেন্সটো যিমানেই বাঢ়িব সিমানেই ফোৰ্সটো কমি গৈ থাকিব. আৰু এটা কথা গম পালোঁ যদি আমি সাপোজ প্ৰথমতে আমি চাৰ্জটো 1 কলম থলোঁ এবাৰ চাৰ্জটো 2 কলম থলোঁ আৰু আমি সেম এৰেঞ্জমেণ্টত আমি থলোঁ আকৌ এবাৰ চাৰ্জটো q1 টো আমি 2 কৰি দিলোঁ আৰু q2 টো আমি 4 যদি কৰি দিওঁ আৰু ডিষ্টেন্সটো যদি 2 সেন্টিমিটাৰে ৰাখোঁ তো ডিষ্টেন্সটো এবাৰ সেম ৰাখিছোঁ আৰু চাৰ্জ দুটা এবাৰ কি কৰিছোঁ মই চোৱা চেঞ্জ কৰি দিছোঁ. সো এতিয়া আমি ইয়াত যেনিবা ফোৰ্স হ'ল f1 ইয়াৰ কাৰণ ইয়াত যেনিবা ফোৰ্স বিটুইন দেম ইজ f2 কোনটো ডাঙৰ হ'ব. সো আমি গম পাওঁ আকৌ যে f2 কি হয় q1 আৰু q2 ৰ লগত কি ডাইৰেক্টলি প্ৰপৰ্শনাল হয় মানে প্ৰডাক্টটো যিমানেই বাঢ়িব সিমানেই ফোৰ্সটো কি হ'ব ডাঙৰ হ'ব. সো কাৰ প্ৰডাক্টটো বেছি হয় সো ইয়াতে 2 × 1 2 হয় ইয়াতে 4 × 8 হয়. সো যেহেতু q1 q2 টো ইয়াত ডাঙৰ হয় সেইকাৰণে এই কেছটোত কি হ'ব f2 টো গ্ৰেটাৰ হ'ব তাতকৈ f1 তকৈ. সো আমি এইবিলাক কথা গম পালোঁ. সো এইটো হয় কলমছ ল. সো আমাক যদি কোৱেশ্যন দিয়া থাকে q1 q2 আমি উলিয়াব লাগে সো আমি ডাইৰেক্টলি এইটো ফৰ্মুলা এপ্লাই কৰি পেলাই আমি উলিয়াব পাৰিম আৰু ইয়াৰ ভ্যালুটো তোমালোকে মনত ৰাখিবা 9 × 10⁻9 হয়. ইয়াতে যোনটো এপসাইলনত পাইছোঁ এপসাইলনটো কোৱা হয় পাৰমিটিভিটি অফ ফ্ৰী স্পেচ ইয়াৰ ভ্যালুটো আমাক কেতিয়াবা দৰকাৰ হ'ব. এইটো হৈছে 8.854 × 10⁻12 ইউনিটটো মনত ৰাখিবা ইউনিটটো মই নিজে ওলাব পাৰিবা নিউটন মিটাৰ স্কয়াৰ পাৰ কলম স্কয়াৰ দিস ইজ দ্য ইউনিট সেইটো মনত ৰাখিবা. ওকে সো আমাক কেতিয়াবা কোৱেশ্যন সোধে আমাৰ ফাৰ্ষ্ট ইয়াৰত আমাক কোৱেশ্যন পাইছিলোঁ আমি ডাইৰেক্টস. সো আমাক কেতিয়াবা সোধে যে ষ্টেট কলমছ ল আমি কেনেকৈ ষ্টেট কৰিম আমি গম পালোঁ যে কলমছ ল ষ্টেটমেণ্টটো কি হ'ব কলমছ ল states that the force between 2 point charges separated by a distance is directly proportional to product of the two charges and inversely proportional to the square of the distance between them So এইটো হৈছে স্টেটমেন্ট. দিস ইজ দ্য স্টেটমেন্ট অফ কলমছ ল. আমাক এইটো আহে লিখিবলৈ যে ডিফাইন ষ্টেট কলমছ ল আমি লিখিম কলমছ ল ষ্টেটছ দ্যাট
দ্য ফ'ৰ্চ বিটুইন 2 পইণ্ট চাৰ্জেছ ছেপাৰেটেড বাই ডিষ্টেঞ্চ লেটছ এ আৰ 2 পইণ্ট চাৰ্জেছ এটা যেনিবা Q1 আৰু Q2 লৈছোঁ মই Q1 and Q2 okay separated by distance r is directly proportional to কি হ'ব product of two charges inversely proportional square of the distance between them so mathematically আমি লিখিব লাগে so mathematically কেনেকৈ লিখিবা so mathematically আমি লিখিম এইটো কেনেকৈ যে f is directly proportional to Q1 Q2 so আমি এনেকৈ গোটেই ষ্টেটমেণ্ট লিখি দিম so যেতিয়া আমাক mathematical আমাক যেতিয়া ডিফাইন কৰিব আমাক যেতিয়া সুধিব যে ষ্টেট কলমছ ল তেতিয়া আমি ষ্টেটমেণ্টটো লিখিব লাগিব লগতে আমি mathematical ষ্টেটমেণ্টটো আমি লিখি দিব লাগিব so এইটো হৈছে কলমছ ল so আমাক কলমছ লৈ কি দিব কলমছ লৈ আমাক কি দিয়ে ইম্পৰ্টেণ্ট কথা হৈছে কলমছ লৈ আমাক দিব যে দুটা চাৰ্জৰ মাজত কলমছ লৈ আমাক কি দিব যে দুটা চাৰ্জৰ মাজত আমাক ফ'ৰ্চটো কিমান হ'ব এই এফৰ ভেলুটো কিমান হ'ব ন এই ভেলুটো আমাক দিব কোনে কলমছ লয় সো আমি নেক্সট যোৱা ক্লাছত আমি চাৰ্জৰ বিষয়ে পঢ়িছিলোঁ যে তাতে আমি চাৰ্জৰ ইউনিটটো পাইছিলোঁ 1 কলম এতিয়া যে আমাক সোধে ডিফাইন 1 কলম বুলি আমি কেনেকৈ ডিফাইন কৰিম এতিয়া তোমালোকে চাবা আমি ফিজিক্সত কি কৰোঁ আমি ডেফিনেশ্যনটা মনত ৰাখিব নালাগে আমি বাই ইউজিং ফৰ্মুলা আমি যদি ফৰ্মুলাটো আমাৰ জানো সেই ফৰ্মুলাটো দি পেলাই আমি ডেফিনেশ্যনবিলাক বনাব পাৰিম সো সাপোজ আমাক সুধিছে ডিফাইন 1 কলম চাৰ্জ বুলি আমাক সোধা নাই ডিফাইন চাৰ্জ বুলি হোৱাট ইজ চাৰ্জ সোধা নাই হোৱাট ইজ চাৰ্জ বুলি ক'লে আমি কৈ দিম যে চাৰ্জ ইন ইনট্ৰিনচিক প্ৰপাৰ্টি অফ মেটাৰ কিন্তু আমাক সুধিছে ডিফাইন 1 কলম চাৰ্জ এক কলম চাৰ্জ মানে কি হয় যদি আমাক সেইটো সোধে তো আমি চাবা আমি কলমছৰ যোনটো আমি ফৰ্মুলা পাইছিলোঁ আমি তাৰ পৰা আমি ইজিলি তাক আমি কি কৰিব পাৰোঁ ডিফাইন কৰিব পাৰোঁ সো কেনেকৈ ডিফাইন কৰিম চাবা সো আমি কলমছ লটো কি পালোঁ এইটো মনত ৰাখিব লাগিব কলমছ আমি কি পালোঁ f equal to 1/4 pi epsilon naught Q1 Q2 by r square সো এইটো আমি কলমছ ল পালোঁ এতিয়া আমাক ডিফাইন কৰিব লাগে আমি কি ডিফাইন কৰিব লাগে ডিফাইন কৰিব লাগে 1 কলম সো আমি এই ফৰ্মুলাটোৰ পৰাই এই লটোৰ পৰা আমি ইজিলি আমি 1 কলমটো আমি ডিফাইন কৰিব পাৰিম সো কেনেকৈ সো যদি ইফ Q1 আৰু Q2 যদি একে হয় আৰু সেইটো যদি সাপোজ 1 কলম হয় সাপোজ Q1 আৰু Q2 টো 1 কলম হয় ডিষ্টেঞ্চ বিটুইন ইহঁত দুটাৰ মাজত যোন ডিষ্টেঞ্চ আছিলে ফিগাৰটো এটা বনাই দিছোঁ মই Q1 আৰু Q2 একে হয় মানে দুটাই Q1 হয় সাপোজ এইটো এক কলম হয় এইটো এক কলম হয় আৰু যে 1 কলম is that amount of charge that repels or attracts that repels attract আমি থোৱা নাই কাৰণ আমি দুটাকে সেম চাৰ্জ বুলি ধৰিছোঁ so 1 column is that amount of charge that repels an equal and similar charge with a force কিমান force 9 to 10 to the power 9 with a force of 9 into 10 to the power 9 Newton when কেতিয়া ইমান ফ'ৰ্চ দি পেলাই ৰিপেল কৰিছিলে কেতিয়া যেতিয়া আমি সিহঁত দুটা চাৰ্জক 1 মিটাৰ দূৰত থৈছিলোঁ so with a force of 9 to 10 to the power 9 Newton when they are separated by a distance of 1 meter আৰু ক'ত থৈছিলোঁ আমি ভেকুমত থ'ব লাগিব কাৰণ ভেকুমতহে ইয়াৰ ভেলুটো কিমান হ'ব 9 to 10 to the power 9 হ'ব ইয়াৰ যোনটো ভেলু হ'ব 9 to 10 to the power 9 হ'ব ক'ত ভেকুমত so এইটো যে চাৰ্জ ক'ত থাকিব লাগিব ভেকুমত থাকিব লাগিব তেতিয়াহে ইমান হ'ব so when they are separated by distance of 1 meter and are placed in vacuum so আমি এনেকৈ আমি ডিফাইন কৰিব পাৰোঁ এক কলম চাৰ্জটো so কি হয় so আমি কেইটাই কৰিলোঁ তো f2 1/4 কিমান কৰিব r স্কয়াৰটো হয় জানোৱে so Q1 Q2 টো এক কলম ভাবি ল'লোঁ এইটো এক কলম হয় এইটো এক কলম হয় so আৰু ইহঁতৰ মাজত সেপাৰেশ্যনটো যদি 1 মিটাৰ হয় তেতিয়াহ'লে ফ'ৰ্চটো কিমান হ'ব যদি আমি Q1 Q2 চব কেনচেল হ'ল ফ'ৰ্চটো হ'ব 1/4 epsilon naught কাৰণ 1 কেনচেল হ'ল আৰু 1/4 epsilon naught ভেকামত আছে যিহেতু ইয়াৰ ভেলুটো কিমান হ'ব 9 to 10 to the power 9 হ'ব আৰু নিউটন কিয় আহিছে কাৰণ ফ'ৰ্চৰ ইউনিট হয় নিউটন so এই ফ'ৰ্চটো আমি কেতিয়া পালোঁ যেতিয়া আমি এক কলম চাৰ্জ আছিলে so আমি কেনেকৈ ডিফাইন কৰিছোঁ যে এক কলমটো সেইটো এমাউণ্ট অফ চাৰ্জ হয় যোনে কি কৰিব সিমিলাৰ চাৰ্জক ৰিপেল কৰিব কিমান ফ'ৰ্চ দি পেলাই 9 to 10 to the power 9 নিউটন ফ'ৰ্চ দি পেলাই তেতিয়া যেতিয়া সিহঁত দুটা চাৰ্জ 1 মিটাৰ দূৰত থাকিব আৰু ক'ত থোৱা হ'ব সিহঁতক ভেকুমত থোৱা হ'ব so এনেকৈ আমি এক কলম চাৰ্জটো ডিফাইন কৰিব পাৰোঁ so this is a definition of 1 column so আমি এই ফৰ্মুলা দি পেলাই আমি ডেফিনেশ্যন লিখিব পাৰোঁ so এইটো এক্সট্ৰাকৈ মনত ৰাখিব দৰকাৰ নাই so আমি ফিজিক্সত আমি এই বস্তুটো আমাৰ বহুতেই দৰকাৰী যে কেনেকৈ আমি ডিফাইন কৰিম বস্তুবিলাক 1 নিউটন ফ'ৰ্চ কি হয় 1 কলম কি হয় হা তো আমি বাই ইউজিং বা নয়িং দিছ ফৰ্মুলা আমি ডেফিনেশ্যনলৈকে আমি গম পালোঁ যে কলমছ লৈ কি দিব আমাক যে দুটা বডিৰ দুটা পইণ্ট চাৰ্জৰ মাজত আমাক ফ'ৰ্চ দিব ইট মে বি এট্ৰেকশ্যন অৰ ইট মে বি ৰিপালশ্যন ফ'ৰ্চ দিব আৰু ফ'ৰ্চ কিমান হ'ব তাৰ মেগনিটিউড আমাক দিয়া আছে f equal to 1/4 Q1 Q2 r square এইটো কি হয়
ফ'ৰ্চৰ মেগনিটিউড কিন্তু ফ'ৰ্চটো কি কোৱান্টিটি হয় এটা ভেক্টৰ কোৱান্টিটি হয় তো ইয়াৰ ভেক্টৰৰ ফৰ্ম থাকিব চাগে সো এতিয়া আমি নেক্সট যোনটো টপিক হ'ব আমি চাম কলমছ ল ইন ভেক্টৰ ফৰ্ম আমি চাম কলমছ ল ইন ভেক্টৰ ফৰ্মটো কি হ'ব সো ভেক্টৰ ফৰ্মত যদি আমি কলমছ লটো আমি চাওঁ ইন ভেক্টৰ ফৰ্ম সো ভেক্টৰ ফৰ্মত আমি কলমছ লটো কেনেকুৱা হ'ব ফৰ্মটো কেনেকুৱা হ'ব ওকে সো আমি যেতিয়া কলমছ ইন ভেক্টৰ ফৰ্মটো পঢ়িম আমি কিয় পঢ়ি আছোঁ আমি তাৰ ইম্পৰ্টেঞ্চটো অলপ পিছত তোমালোকে গম পাবা কিয় আমি কলমছ ইন ভেক্টৰ ফৰ্মটো পঢ়িব লাগে আমি গম পাম অলপ পিছত সো আমি আকৌ আগৰ নিচিনাকৈ ভাবি লৈছোঁ ইয়াতে এটা চাৰ্জ আছে ছাপ'জ লেটছ চে দিছ ইজ Q1 দিছ ইজ এ পইণ্ট চাৰ্জ আৰু অলপ দূৰত আমি ভাবি লৈছোঁ অলপ দূৰত এটা ছাম ডিষ্টেঞ্চ Q2 চাৰ্জ এটা আছে আৰু ইহঁতৰ মাজত ছেপাৰেশ্যনটো কিমান ধৰিছোঁ আমি R ধৰি লওঁ দ্য ছেপাৰেশ্যন ইজ R okay separation is R so এতিয়া আমি চাম ইয়াতে Q1 আছে ইয়াতে Q2 আছে okay so এতিয়া Q1 চাৰ্জটো যে ইয়াত থাকিব এই Q2 কি কৰিব ইয়াক ৰিপেল কৰিব কাৰণ দুটা সিমিলাৰ চাৰ্জ হয় আই মিন টু সে সেম সাইন হয় চাৰ্জৰ so কি কৰিব ৰিপেল কৰিব so ৰিপেল কৰাৰ কাৰণে Q1 চাৰ্জটো কোনফালে যাব ফ'ৰ্চটো কোনফালে থাকিব ইন দিছ ডাইৰেকশ্যন এই Q1 চাৰ্জটোৰ ওপৰত Q2 কি কৰিব এটা ফ'ৰ্চ দিব আৰু ফ'ৰ্চটো ডাইৰেকশ্যন কোনফালে হ'ব এফালে হ'ব এফালে ঠেলিব কাৰণ ৰিপেল কৰিছে সো এটো মই লিখিছোঁ F12 বুলি পেলাই ভেক্টৰ তো ফ'ৰ্চৰ ডাইৰেকশ্যন কোনটো হ'ব এফালে হ'ব এই চাৰ্জটোৱে যোনটো ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰিব তাৰ কাৰণে ইয়াৰ কাৰণে তাৰ ডাইৰেকশ্যন কোনফালে হ'ব এফালে হ'ব আৰু তাৰ নাম দিছোঁ মই F12 সো F12 কি বস্তু F12 ভেক্টৰটো হৈছে ফ'ৰ্চ অন Q1 কোনে দিছে by Q2 force on Q1 by Q2 এটো হৈছে F12 লিখিছো তো হেনেকৈ এই Q1 চাৰ্জটোৱে ইয়াকে কি কৰিব এফালে এটো ডাইৰেকশ্যন ফ'ৰ্চ দিব সো ইয়াক মই নাম দিছো F21 ভেক্টৰ Q2 তে কি কৰিব Q1 এ কি কৰিব এই Q2 টোক এফালে ঠেলিব ফ'ৰ্চটো এফালে থাকিব সো F21 সো F21 মানে মই লিখিছো force on Q2 force Q2 पर force to दिशे पुणे by Q1 that is by Q1 যেটা আমি ভেক্টৰৰ কথা পঢ়ি আছো ডাইৰেকশ্যনৰ কথা ইজ ভেৰি ইম্পৰ্টেণ্ট ভেক্টৰটো ডাইৰেকশ্যনৰ কথা লাগিবই আমি আৰু সৰু সৰু দুটা আমি ডাইৰেকশ্যনৰ দি লওঁ এই ফিগাৰটোত ইউনিট ভেক্টৰৰ কথা ক'ম মই সো এইটো ডাইৰেকশ্যনত যদি যায় সাপোজ এই ডাইৰেকশ্যনটো বুজাবৰ কাৰণে মই ইউনিট ভেক্টৰ ইউজ কৰিছোঁ R12 আৰু এইটো ডাইৰেকশ্যন বুজাবৰ কাৰণে মই ইউনিট ভেক্টৰ ইউজ কৰিছোঁ R21 সো ইউনিট ভেক্টৰ কি বস্তু ইউনিট ভেক্টৰ হৈছে ইউনিট ভেক্টৰবিলাকে আমাক কি কৰে আমাক এটা ফিজিক্যাল কোৱান্টিটিৰ যোনটো ভেক্টৰ হয় তাৰ ডাইৰেকশ্যনটো আমাক বুজাব ওকে R12 সো লিখি দিছোঁ মই R12 কি বস্তু R12 হৈছে ইউনিট ভেক্টৰ হয় প্ৰথম কথা এটো এটা ইউনিট ভেক্টৰ যাৰ ম্যাগনিটিউড 1 হয় ইউনিট ভেক্টৰৰ ম্যাগনিটিউড কিমান হয় 1 হয় সেইকাৰণে ইউনিট ভেক্টৰ বুলি কওঁ সো ইউনিট ভেক্টৰ হয় that shows the direction from Q1 to Q2 R12 ডাইৰেকশ্যন কৰবা ক'লে দেখাই আছে 1 ৰ পৰা Q1 ৰ পৰা Q2 ফালে যোৱা দেখাই আছে এইটো ডাইৰেকশ্যনত যোৱা দেখাই আছে তাক নাম দিছো R12 সো নেক্সট মই R21 লিখি লৈছো ইয়াতে R21 কি হয় এটো এটা ইউনিট ভেক্টৰে হয় ইউনিট ভেক্টৰ আৰু ই কি কৰিছে ই ডাইৰেকশ্যন দেখাইছে that shows the direction ক'ৰ পৰা ক'লে দেখাইছে from Q2 to Q1 ওকে সো ইউনিট ভেক্টৰৰ মেইন কামটো কি ইউনিট ভেক্টৰ আমাক কি কৰে ইউনিট ভেক্টৰ আমাক ডাইৰেকশ্যন বুজাব ইউনিট ভেক্টৰ আমাক ডাইৰেকশ্যন বুজাব তোমালোকে ফাৰ্ষ্টত পঢ়িছিলা মই এটা দেখাইছোঁ আমি XY Z ৰ কথা আমি লৈ পেলাই XY Z আছে সাপোজ যেনিবা ইয়াতে পৰুৱা এটা আছে হয়নে পৰুৱাটো যেনিবা x ৰ ফালে মুভ কৰিছে পৰুৱাটো যেনিবা x ৰ ফালে মুভ কৰিছে আৰু পৰুৱাটোৰ যেনিবা ভেলোচিটি মই কৈছোঁ 2 মিটাৰ পাৰ সেকেন্ড হয় পৰুৱাটোৰ ভেলোচিটি 2 মিটাৰ পাৰ সেকেন্ড আৰু পৰুৱাটো x ৰ ফালে মুভ কৰিছে এতিয়া যদি তুমি কাবাক ক'ব লাগে পৰুৱাটো কোনফালে মুভ কৰিছে তুমি কেনেকৈ ক'বা সো ইনফৰমেশ্যন আমি কেনেকৈ দিম আমি ক'ম যে পৰুৱাটোৰ ভেলোচিটি 2 মিটাৰ পাৰ সেকেন্ড কিন্তু কোনফালে গৈছে সেইটো কোনে ক'ব আমাক
তো আমি ক'ব লাগিব যে 2 মিটাৰ পাৰ ছেকেণ্ড হয় প্লাছ আই কেপ। চ' আই কেপ এটা ইউনিট ভেক্টৰ হয়, যোনটো ইউনিট ভেক্টৰে কাৰ ডাইৰেকশ্যন বুজাব যে এক্সৰ ফালে গৈ আছে আই কেপ। যে পাৰ্টিকেলটো বা পৰুৱাটো আই কেপৰ ফালে গৈ আছে মানে বুজি যাম যে এক্সৰ ফালে গৈ আছে। চ' আই কেপ হৈছে ইউনিট ভেক্টৰ। চ' ই জাষ্ট ডাইৰেকশ্যন দিব আমাক। যদি বোলে এইফালে যায় তেতিয়া তাক মই জে কেপ ইউজ কৰোঁ, যদি এইফালে যায় তাক আমি কে কেপ ইউজ কৰোঁ। চ' এইবিলাক হৈছিলে ইউনিট ভেক্টৰ। চ' ইয়াতে যদি মই আই জে কে ইউজ কৰা নাই, ইয়াতে মই আৰ কেপ 1 2 ইউজ কৰিছোঁ। চ' কেপ দিছোঁ, কেপ হা, এই যে ইউনিট ভেক্টৰ আমি সদায় কেপ ইউজ কৰোঁ। চ' আমি লিখি ল'লোঁ বস্তুবিলাক কি আছিলে। এতিয়া F12 ভেক্টৰৰ ভেলুটো কি হ'ব যদি মই লিখোঁ। হোৱাট ইজ F12? F12 কি বস্তু? F12 হৈছে ফ'ৰ্চ অন Q1 কোনে দিছে বাই Q2 কিমান হ'ব? আমি জানো 1/4/ε থাকিবই। Q1 Q2 ডিভাইডেড বাই ডিষ্টেঞ্চ সিহঁতৰ মাজৰ কিমান R আছিলে। চ' R স্কুৱেৰ। কিন্তু কমপ্লিটটো হোৱা নাই এতিয়ালৈকে আমাৰ। এইখিনিতো মেগনিটিউডে হয়, এইখিনি কি হয় মেগনিটিউডে হয়। চ' যিহেতু মই এইফালে ভেক্টৰৰ কথা লিখিছোঁ, চ' এই মেগনিটিউডটোৰ ডাইৰেকশ্যন থাকিব লাগিব এটা। চ' সেইকাৰণে মই ইউনিট ভেক্টৰ ইউজ কৰিছোঁ। এতিয়া ইয়াত কোনটো ইউনিট ভেক্টৰ ইউজ কৰিম মই এতিয়া? আৰ কেপ। এতিয়া যোনটো ফ'ৰ্চ আছে, ফ'ৰ্চ অন Q1, এই Q1ৰ ফ'ৰ্চটো কোনে দিছে? Q2ৱে দিছে। Q2ৱে যোনটো ফ'ৰ্চ দিছে, Q2ৱে ফ'ৰ্চ কোনফালে দিছে? এইফালে দিছে। চ' এইফালে যোৱা ডাইৰেকশ্যনটো আমাক কোনটো ইউনিট ভেক্টৰ দি আছিলে? ই দি আছে। চ' আমি লিখিম ইয়াতে আৰ কেপ 2 1। চ' ইয়াৰ পৰা আমি বুজি যাম যে এই যোনটো ফ'ৰ্চ আছে, যোনটোৱে নেকি Q1ক দি আছে, Q2ৱে কোনফালে আছে? টুৱাৰ্ডছ ফ্ৰম Q2 টু Q1 আছে। আৰ কেপ 2 1 দি বুজাই দিলোঁ। তো চিমিলাৰলি যদি মই লিখোঁ এফ ভেক্টৰ 2 1, সেইটো কিমান হ'ব? সেইটো মই লিখিব পাৰোঁ 1/4πε0 Q1 Q2/r স্কুৱেৰ। আৰু F21 মানে কি হয়? ফ'ৰ্চ অন Q2 বাই Q1। চ' Q1এ Q2ক ফ'ৰ্চ কোনফালে দি আছে? আমি দেখি আছোঁ এইফালে দি আছে। চ' এইফালে থকা ডাইৰেকশ্যনটো আমিতো বুজাব লাগিব কিবা এটা দি পেলাই। সেইকাৰণে আমি ইউনিট ভেক্টৰ ইউজ কৰিম। ডেট মিনছ এইটো ইউনিট ভেক্টৰ ইউজ কৰিম। ইট উইল বি আৰ কেপ 1 2। চ' এইটো যেনিবা ইকুৱেশ্যন 1 হয়, এইটো যেনিবা ইকুৱেশ্যন 2 হয়। চ' আমি আৰু এটা বস্তু চাওঁ যে আৰ কেপ 1 2 কিন্তু ইজ ইকুৱেল টু মাইনাছ আৰ কেপ 2 1। এই কথাটো হয়নে নহয় বাৰু? আৰ কেপ 1 2 ইজ ইকুৱেল টু মাইনাছ আৰ কেপ 2 1 কিয় হয়? কাৰণ আৰ কেপ 1 2 ডাইৰেকশ্যন এইফালে আছে আৰু আৰ কেপ 2 1 ডাইৰেকশ্যন এইফালে আছে। চ' দুটাই ইকুৱেল হয়, মেগনিটিউডটো 1 হয়, কিন্তু এটা ডাইৰেকশ্যন কি হয়? অপজিট হয়। সেইকাৰণে আৰ কেপ 1 2 ইজ ইকুৱেল টু মাইনাছ আৰ কেপ 2 1 আহিছে। চ' এই যোনটো আৰ কেপ 1 2 ইকুৱেল টু মাইনাছ আৰ কেপ 2 1 আছে, এই বস্তুটো যদি মই কোনো এটা ইকুৱেশ্যনত বহাওঁ, লেটছে মই ইয়াতে যদি বহাই দিওঁ F12 যদি মই বহাওঁ, তেতিয়া F12টো মোৰ কেনেকুৱা হ'ব? F12 ভেক্টৰ উইল বি ইকুৱেশ্যন 1 ইমপ্লাইজ কিমান হ'ব? ইকুৱেল টু 1/4πε0 Q1 Q2/r স্কুৱেৰ। আৰু এই আৰ কেপ 2 1ৰ জেগাত কেন আই ৰাইট মাইনাছ আৰ কেপ 1 2? মই লিখিব পাৰোঁ, কাৰণ আৰ কেপ 2 1 মানে কি হয়? মাইনাছটো এইফালে গুচি গ'লে আৰ কেপ 1 2 হৈ যাব। 1 2 ভেক্টৰ ইকুৱেল টু মই কি পালোঁ? মাইনাছটো মই আগত লৈ আনিলোঁ, মাইনাছ 1/4πε0 Q1 Q2/r স্কুৱেৰ আৰ কেপ 1 2। এইটো পাই গ'লোঁ। এতিয়া মাইনাছটো বাদ দি এইখিনি কি হয়? তো আমি যদি চাওঁ এইখিনি কি হয়? F12 ভেক্টৰ ইজ ইকুৱেল টু কি পাম? মাইনাছটো আছে, এইখিনি মানে নহয় জানো F21 ভেক্টৰ? F21 ভেক্টৰ মানে এইখিনি নাছিল জানো? চ' F21 ভেক্টৰ মানে এইখিনি আছিলে। আমি অলপ আগত পালোঁ যে যোনটো F21 আছে, F21 ভেক্টৰ সেইটো কি হয়? 1/4πε0 Q1 Q2/r স্কুৱেৰ ইনটু আৰ কেপ 1 2। চ' ইয়াত আমি কি পালোঁ? 1/4πε0 Q1 Q2/r স্কুৱেৰ ইনটু আৰ কেপ 1 2। এইটো মানে F21 হয়। চ' F12 ভেক্টৰ ইজ ইকুৱেল টু মাইনাছ কি পালোঁ আমি? F21 ভেক্টৰ পালোঁ। এইটো বস্তু আমি পালোঁ। চ' এতিয়া আমি গম পাম যে আমাৰ ইম্পৰ্টেঞ্চটো কি হয় কলমছ লৰ। আমি কলমছ লত আমি যোনটো ভেক্টৰ ফৰ্মত যোনটো আমি পঢ়িলোঁ, ভেক্টৰ ফৰ্মত আমি নতুন কথা কিবা গম পালোঁ নেকি? প্ৰথম কথাটো আমি এইখিনিলৈকেতো আমি একো নতুন কথা গম পোৱা নাছিলোঁ। আমি এইখিনিলৈকে একো নতুন কথা গম পোৱা নাছিলোঁ, কাৰণ কলমছ লৈ ফ'ৰ্চ দিয়ে, ভেলুটো ইমান হয় চব ঠিকে আছিলে। কিন্তু আমি ইয়াতে এটা বহুতে ইম্পৰ্টেণ্ট এটা ইমপ্লিকেশ্যন পালোঁ কলমছ ফ'ৰ্চৰ, ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চৰ বিষয়ে আমি বহুতে ইম্পৰ্টেণ্ট এটা ইনফৰ্মেশ্যন পাম ইয়াৰ পৰা আমি। চ'
সো সেই ইম্পৰ্টেণ্ট যোনটো ইনফৰ্মেশ্যন আমি পালোঁ সেইটো আমি কেতিয়া পালোঁ যেতিয়া আমি কলমছ ল ইন ভেক্টৰ ফৰ্মত আমি চালোঁ ভেক্টৰ ফৰ্মত যেতিয়া কলমছ ল চালোঁ তেতিয়াহে আমি এই ইম্পৰ্টেণ্ট কথাটো আমি গম পালোঁ চ' ইম্পৰ্টেঞ্চটো কি হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ চ' ইম্পৰ্টেঞ্চ অফ কলমছ লটো আমি তোমালোকে গম পাবা যে কলমছ লটোৰ পৰা আমি এটা কথা গম পালোঁ যে যোনটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ হয় এই ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চটোৱে নিউটনছৰ থাৰ্ড ল অফ মোশ্যনটো অবে কৰে নিউটনৰ থাৰ্ড ল অফ মোশ্যনটো কি কৰে অবে কৰে চ' নিউটনৰ থাৰ্ড লটো কি যে এভৰি ফ'ৰ্চ হেজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন হয়নে F12 ইকুৱেল টু মাইনাছ F21 মানে কি ক'লে কথাটোৱে যে এই Q2 চাৰ্জটোৱে ইয়াক যিমান ফ'ৰ্চত ঠেলিব এইফালে সিমানেই ফ'ৰ্চত অপজিট ডাইৰেকশ্যনত এই Q1টোৱে Q2ক এইফালে ঠেলিব চ' সেইটোৱে নিউটন থাৰ্ড ল' মোশ্যন নহয় জানো যে যদি মই বল এটা লওঁ বলটো যদি মই ৱালৰ ফালে মাৰি দিওঁ বলটোৱে কি কৰিব ইয়াত গৈ ফ'ৰ্চ F1 ফ'ৰ্চত খুন্দা খাব আৰু বলটো কি হ'ব আকৌ এই ৱালখনে বলটোৰ ওপৰত এটা ফ'ৰ্চ দিব তাৰ কাৰণে বলটো এইফালে ঘূৰি আহিব চ' আমি বলটোৱে যোনটো ফ'ৰ্চ দিছে এইটো ডাইৰেকশ্যনত আছিলে আৰু ৱালখনে যোনটো ফ'ৰ্চ দিলে সেইটো এইটো ডাইৰেকশ্যনত আছিল চ' দুটা অপজিট ডাইৰেকশ্যন হয় চ' এইটোৱে নিউটন থাৰ্ড ল অফ মোশ্যন আছিলে এভৰি ফ'ৰ্চ হেজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন চ' আমি ইয়াৰ পৰা এইটো কথা গম পালোঁ যে কলমছ ল যোনটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ হয় দুটা চাৰ্জৰ মাজৰ যোনটো ফ'ৰ্চ হয় ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ সেই ফ'ৰ্চটো কি হয় নিউটনছ থাৰ্ড ল অফ মোশ্যন মানি চলে চ' ডেট ইজ দ্য ইম্পৰ্টেঞ্চ অফ কলমছ ল চ' ইম্পৰ্টেঞ্চ অফ কলমছ ল বুলি ক'লে আমি কি ক'ম যে বাই ন'য়িং দ্য কলমছ ল ইন ভেক্টৰ ফৰ্ম আমি কি গম পালোঁ যে দ্য ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ অলছ' অবেইজ নিউটনছ থাৰ্ড ল অফ মোশ্যন চ' এইটো ভেৰি ইম্পৰ্টেণ্ট এপ্লিকেশ্যন এইটো মনত ৰাখিবা তোমালোকে চ' ইয়াৰ পৰা আমি এটা গম পালোঁ যে যোনটো ফ'ৰ্চ থাকিব এইটো নিউট্ৰেল থাকিব ই ইয়াৰ ওপৰত ফ'ৰ্চ দিব চিমিলাৰলি ইউ ইয়াৰ ওপৰত ফ'ৰ্চ দিব চ' ইম্পৰ্টেঞ্চ অফ কলমছ লটো আমি গম পালোঁ যে নিউটনছ থাৰ্ড ল অফ মোশ্যনটেই অবে কৰে আমি ইয়াৰ পৰা গম পালোঁ চ' আমাৰ কিছুমান লিমিটেশ্যন আছে কলমছ লৰ যে লিমিটেশ্যন মানে হৈছে কিছুমান ক্ষেত্ৰত কলমছ লটো এপ্লিকেবল নহয় লিমিটেশ্যন অফ কলমছ ল চ' কোনটো ক্ষেত্ৰত কলমছ ল এপ্লিকেবল নহ'ব চ' ফাৰ্ষ্টতে নাম্বাৰ 1 কথা যে কলমছ লটো ভেলিড হয় অকল ৰেষ্টতহে থাকিলে যোনবিলাক চাৰ্জ থাকিব এই চাৰ্জবিলাক কিহত থাকিব এট ৰেষ্ট থাকিব লাগিব চ' নাম্বাৰ 1 লিমিটেশ্যন যে চাৰ্জ মাষ্ট বি এট ৰেষ্ট যদি ৰেষ্টত নাথাকে তেতিয়াহ'লে কলমছ ল ইজ নট ভেলিড চ' চাৰ্জ মাষ্ট বি এট ৰেষ্ট চ' নাম্বাৰ 2টো হৈছে যে এই দুটা চাৰ্জৰ ভিতৰত কলমছ আমি কৈছে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ অফ ৰিপালশ্যন বা এট্ৰেকশ্যন আহিবৰ কাৰণে কি হ'ব লাগিব ইহঁত দুটাৰ মাজত যোনটো ছেপাৰেশ্যন থাকিব লাগিব ছেপাৰেশ্যনটো মাষ্ট বি গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 10⁻⁻15 মিটাৰ ভেৰি ইম্পৰ্টেণ্ট এইটো কথা যে কলমছ লটো এটা কি ফ'ৰ্চ হয় কলমছ যোনটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ হয় সেইটো এটা লং ৰেঞ্জ ফ'ৰ্চ হয় ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চটো এটা লং ৰেঞ্জ ফ'ৰ্চ হয় মানে কি হোৱাট ডু মিন বাই লং ৰেঞ্জ ফ'ৰ্চ মানে এই যোনটো ফ'ৰ্চ থাকিব দুটা চাৰ্জৰ মাজত ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ এই ফ'ৰ্চটো যদি সিহঁতৰ ডিষ্টেঞ্চটো বহুতেই সৰু হৈ যায় 10⁻⁻15তকৈও সৰু যদি হৈ যায় তেতিয়াহ'লে সিহঁতৰ মাজত আৰু চাৰ্জ দুটাৰ মাজত কোনো ধৰণৰ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ নাথাকিব বা কলমছ লটো ভেলিড নহ'ব কাৰণ যেতিয়া ডিষ্টেঞ্চটো লেছ দেন 10⁻⁻15 মিটাৰ হৈ যাব তেতিয়া নতুন এটা ফ'ৰ্চ আহিব তাতে ডেট ফ'ৰ্চ ইজ ন'ন এজ নিউক্লিয়াৰ ফ'ৰ্চ চ' নিউক্লিয়াৰ ফ'ৰ্চ এই কথাটো আহিব চ' ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ হ'বৰ কাৰণে কি হ'ব লাগিব দ্য ডিষ্টেঞ্চ বিটুইন দ্য টু চাৰ্জেছ মাষ্ট বি অলৱেজ ইকুৱেল টু বা গ্ৰেটাৰ দেন 10⁻⁻15 মিটাৰ বা ইয়াক আমি ক'ব পাৰোঁ 1 ফাৰ্মি বুলি ক'ব পাৰোঁ 1 ফাৰ্মি 10⁻⁻15 মিটাৰক আমি ক'ব পাৰোঁ 1 ফাৰ্মি বুলি কৈ পেলাই শ্বৰ্ট ফৰ্মত 1 FM কলমছ লটো কি ফ'ৰ্চ হয় লং ৰেঞ্জ ফ'ৰ্চ হয় লং ৰেঞ্জ ফ'ৰ্চ মানে কি হয় যদি ডিষ্টেঞ্চ বিটুইন দ্য টু চাৰ্জেছ লাৰ্জ থাকে তেতিয়াও এই কলমছ লটো ভেলিড হ'ব মানে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ ইহঁত দুটা চাৰ্জৰ মাজত তেতিয়াও থাকিব কিন্তু নিউক্লিয়াৰ ফ'ৰ্চটো কেনেকুৱা ফ'ৰ্চ হয় এটা শ্বৰ্ট ৰেঞ্জ ফ'ৰ্চ হয় শ্বৰ্ট ৰেঞ্জ
ফ'ৰ্চ হয় তো শ্বৰ্ট ৰেঞ্জ ফ'ৰ্চ মানে কি যে এই ফ'ৰ্চটো আহিবৰ কাৰণে দুটা পাৰ্টিকলৰ মাজত সিহঁতৰ ছেপাৰেশ্যনটো কি হ'ব লাগিব বহুতেই স্মল হ'ব লাগিব বহুতেই শ্বৰ্ট হ'ব লাগিব যদি ডিষ্টেঞ্চটো বাঢ়ি যায় তেতিয়াহ'লে নিউক্লিয়াৰ ফ'ৰ্চ তাত নাথাকিব তেতিয়া কি হ'ব যদি দুটা চাৰ্জ পাৰ্টিকেল থাকে তাত কি আহি যাব ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ আহি যাব চ' নিউক্লিয়াৰ ফ'ৰ্চটো এটা শ্বৰ্ট ৰেঞ্জ ফ'ৰ্চ হয় কিন্তু কলম্বছ লৰ আমি যোনটো চালোঁ যোনটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ সেইটো কি হয় লং ৰেঞ্জ ফ'ৰ্চ হয় চ' নেক্সট আমি এটা টাৰ্ম আমি জানিব লাগিব কলম্বছৰ লগত ৰিলেটেড তাক কোৱা হয় ডাইলেক্ট্ৰিক কনষ্টেণ্ট বুলি কোৱা হয় অ'কে অৰ কোৱা হয় ৰিলেটিভ পাৰ্মিটিভিটি সৰু এটা ডেফিনেশ্যনছ অৰ ৰিলেটিভ পাৰ্মিটিভিটি সৰু এটা ডেফিনেশ্যন আমি জানিব লাগিব ৰিলেটেড টু দিছ চ' আমি ডেফিনেশ্যনটো মই কেনেকৈ এষ্টাব্লিছ কৰিম চাব ছাপ'জ দুটা চাৰ্জ আছে Q1 আৰু Q2 ইহঁতৰ মাজত ছেপাৰেশ্যনটো যেনিবা R হয় আৰু বৰ্তমান সিহঁতক থৈছে ছাপ'জ ভেকামত থৈছে ক'ত থৈছে ভেকিউমত তেতিয়াহ'লে সিহঁত দুটাৰ মাজত যোনটো ফ'ৰ্চ থাকিব একৰ্ডিং টু কলম্বছ ল এফ ভেকিউম উইল বি 1/4πε0 Q1 Q2/R², সেইটো আমি জানো এতিয়া যদি সেই সিমিলাৰ চাৰ্জ দুটাকে যদি এবাৰ নেক্সট টাইম যদি এবাৰ ইন সাম মিডিয়াম থৈছে মানে পানীৰ ভিতৰত যদি সোমাই দিওঁ এই দুটা চাৰ্জক যদি বেলেগ কিবা মিডিয়ামত থৈছোঁ অ'কে তেতিয়া কি হ'ব ত' তেতিয়া মই এফ মিডিয়াম লিখিছোঁ আৰু মই এটা কথা চাগে ক'ব পাহৰিলোঁ যে তোমালোকক যোনটো কে ভেলু এইটোতো কে হয় এই কে ভেলুটোৱে কাৰ ওপৰত ডিপেণ্ড কৰিব মিডিয়ামৰ ওপৰত ডিপেণ্ড কৰিব যে মিডিয়াম যদি বেলেগ হৈ যায় এই কে ভেলু বেলেগ হ'ব চ' ইয়াৰ এবাৰ ভেলুটো কি হ'ব 1/4π এবাৰ মই এপচাইলন নট লিখিব নোৱাৰোঁ কাৰণ এপচাইলন মানে কি আছিলে এপচাইলন নট মানে আছিলে হোৱাট ইজ এপচাইলন নট দিছ ইজ পাৰ্মিটিভিটি ক'ত ইন ফ্ৰী স্পেচ কিন্তু এবাৰটো এইটো ইন চাম মিডিয়াম থৈছোঁ চ' তেতিয়া মই তাত লিখিম এপচাইলন লিখিম চ' এপচাইলন মানে হৈছে পাৰ্মিটিভিটি ইন এনি মিডিয়াম বুলি ধৰিছোঁ মই চ' কি হ'ব Q1 Q2/R², চ' এফ ভেকাম এইটো এফ মিডিয়াম এইটো চ' দুটাক যদি মই এতিয়া ডিভাইড কৰি দিওঁ ডিভাইড কৰিলে কি পাম এফ ভেকিউম ডিভাইড বাই এফ মিডিয়াম যদি মই ডিভাইড কৰোঁ যদি মই চাওঁ তেতিয়াহ'লে মই কি পাম আল্টিমেটলি চ' কেনচেল কৰাৰ পিছত মই পাম এপচাইলন বাই এপচাইলন নট পাম যোনটো Q1 Q2 R² 4/4 চব কেনচেল গ'ল আল্টিমেটলি মই পাম এপচাইলন বাই এপচাইলন নট এতিয়া এই যোনটো ৰেচিঅ' এফ ভেকিউম বাই এফ মিডিয়াম অৰ এপচাইলন বাই এপচাইলন নট এই ৰেচিঅ'টোক আমি ক'ম ডাইলেক্ট্ৰিক কনষ্টেণ্ট বুলি পেলাই আৰু তাক আমি চিম্বলিকেলি বুজাম কাপা দি পেলাই চ' ডাইলেক্ট্ৰিক কনষ্টেণ্টৰ চিম্বলটো হৈছে এইটোক কোৱা হয় কাপ্পা অ'কে কাপ্পা KAPPA কাপ্পা বুলি কোৱা হয় চ' এফ ভেকিউম বাই এফ মিডিয়ামৰ যোনটো ৰেচিঅ'টো বা এপচাইলন বাই এপচাইলন নটৰ যোনটো ৰেচিঅ'টো সেই ৰেচিঅ'টোক আমি কি বুলি ক'ম ডাইলেক্ট্ৰিক কনষ্টেণ্ট চ' আমি লিখিব পাৰোঁ কাপ্পা টু দ্য পাৰ্মিটিভিটি অফ ফ্ৰী স্পেচ অ'কে সেইটো বুলি আমি ক'ব পাৰোঁ অৰ আমি ইয়াকে আমি ক'ব পাৰোঁ কি বুলি আমি ইয়াক কাপ্পা বুলিও ক'ব পাৰোঁ ডাইলেক্ট্ৰিক কনষ্টেণ্ট অৰ আমি ইয়াক ক'ব পাৰোঁ ৰিলেটিভ পাৰ্মিটিভিটি এপচাইলন R যোনটো ৰিলেটিভ পাৰ্মিটিভিটি আছে ইয়াক মই লিখিম এপচাইলন R বুলি পেলাই চ' এপচাইলন R মানেও হৈছে এপচাইলন বাই এপচাইলন নট চ' এপচাইলন R মানে হৈছে এপচাইলন বাই এপচাইলন নট কাপ্পা মানেও হৈছে এইটো চ' দুটাকে যদি আমি ডিফাইন কৰিম কেনেকৈ কৰিম কাপ্পা মানে আমি ক'ব পাৰোঁ এপচাইলন বাই এপচাইলন নটটো ক'ব পাৰোঁ ৰেচিঅ' বা আমি ক'ব পাৰোঁ এফ ভেকিউম বাই এফ মিডিয়ামৰ ৰেচিঅ'টো আমি ক'ব পাৰোঁ আৰু যোনটো ৰিলেটিভ পাৰ্মিটিভিটি হ'ব সেইটো কি হ'ব এপচাইলন বাই এপচাইলন নট হ'ব চ' এই দুটা ডেফিনেশ্যন তোমালোকক লাগিব আমি কিছুমান মেথছ আমি কৰিম ইয়াৰ ৰিলেটেড তাত আমাক লাগিব চ' আমি আৰু এটা ৰিলেশ্যন এটা এষ্টাব্লিছ কৰিব পাৰোঁ এফ ভেকিউম আৰু এফ মিডিয়ামৰ ওপৰত এটা ৰিলেশ্যন আমি এষ্টাব্লিছ কৰিব পাৰোঁ ইয়াৰ পৰা চ' যিহেতু মই গম পালোঁ কাপ্পা মানে কি হয় এফ ভেকিউম ডিভাইড বাই এফ মিডিয়াম তেতিয়াহ'লে এফ মিডিয়াম ইকুৱেল টু মই কি লিখিব পাৰিম এফ ভেকিউম বাই কাপ্পা অ'কে চ' তোমালোকে দেখা নাছিলা চাগে অ'কে ফাইন চ' কাপ্পা মানে কি হয় এফ ভেকিউম বাই এফ মিডিয়াম হয় আমি ইয়াৰ পৰা পালোঁ চ' এফ মিডিয়াম মানে কি হ'ব এফ ভেকিউম বাই কাপ্পা চ' এই যোনটো ৰিলেশ্যন আছে তোমালোকে যদি মনত ৰাখা তেতিয়াহ'লে কি হ'ব আমাৰ কিছুমান মেথছ কৰিবলৈ আমাৰ সুবিধা হ'ব
So medium আৰু vacuum মাজৰ relation kappa to কি হয় dielectric constant আৰু it is the ratio between force in vacuum to the force in medium. Force মানে কাৰ মাজত force chargeৰ মাজত force electrostatic force. This F is electrostatic force. আৰু what do you mean by dielectric constant? Dielectric constant epsilon r হয় ইয়াক আমি কম it is a ratio between permittivity in any medium to permittivity of free space. So তোমালোকে এইটো মনত ৰাখিবা so এইটো মনত ৰাখিবা so এইটো হ'ল dielectric constantৰ কথা থ্যাংক ইউ আজিলৈ ইমানেই ভিডিঅ' আছিলে চ' আজি ডিছকাশ্যনৰ কালি প্ৰব্লেমবিলাক আমি কৰিম আৰু টিল দেন টেক কেয়াৰ ষ্টে ছেফ থ্যাংক ইউ